গুৱাহাটীতে ৰাজপথত বেংক বিষয়াক গুলিয়াই হত্যা। বাইকেৰে অহা দুৰ্বৃত্তই শূন্য দূৰত্বৰ পৰা চলালে গুলী। গুলী চালনা কৰি মুহূৰ্তৰ ভিতৰতে অন্তৰ্ধান দুই দুৰ্বৃত্ত। তীব্ৰ গতিৰে আগবাঢ়িছে আৰক্ষীৰ তদন্ত, কিন্তু এতিয়াও উদ্ধাৰ হোৱা নাই হত্যাকাণ্ডৰ ৰহস্য। কামৰূপৰ আগিয়াথুৰিত বাইকেৰে অহা দুৰ্বৃত্তই শূন্য দূৰত্বৰ পৰা বেংক বিষয়া জুনু শৰ্মাক গুলিয়াই হত্যা কৰা ঘটনাই জোকাৰি গৈছে ৰাজ্য। মঙলবাৰে সন্ধিয়া 7:20 সংঘটিত হৈছিল এই চাঞ্চল্যকৰ ঘটনা। ভাৰতীয় ষ্টেট বেংকৰ দদৰা শাখাৰ পৰা ব্যক্তিগত গাড়ীৰে গুৱাহাটীৰ নিজৰাপাৰত থকা ঘৰলৈ উভতি আহিছিল ছাৰ্ভিচ মেনেজাৰ জুনু শৰ্মা। ব্যক্তিগত গাড়ী চালকে চলাই অনা গাড়ীখনৰ পাছৰ ছিটত বহিছিল মহিলাগৰাকী। দদৰা গুৱাহাটী শতব্যস্ত ৰাজপথত গাড়ীৰ গতিবেগ সামান্য কমাৰ সুযোগ ললে পালচাৰ বাইকেৰে অহা দুই দুৰ্বৃত্তই। গাড়ীৰ একেবাৰে কাষলৈ আহি প্ৰথমে আইনা ভাঙি শূন্য দূৰত্বৰ পৰা দুৰ্জাই গুলী চলাই ধুমুহাৰ গতিত একে দিশেৰে আঁতৰি গ'ল দুৰ্বৃত্ত দুটা। গুলী খাই গাড়ীৰ ভিতৰতে জুনু শৰ্মা ঢলি পৰাৰ পাছত গাড়ীখন ৰাখি হোৱা ধোৱা লগালে গাড়ী চালক প্ৰণৱ কলিতাই। গুলীৰ শব্দ শুনি ঘটনাস্থলীত গোট খোৱা ৰাইজৰ তৎপৰতাত একেখন গাড়ীতেই গুলীবিদ্ধ জুনু শৰ্মাক নাৰায়ণ হৃদয়ালয় হাস্পতাল পোৱালেহি প্ৰণৱ কলিতাই। কিন্তু নাৰায়ণ হৃদয়ালয়ৰ চিকিৎসকে 8:20 মৃত ঘোষণা কৰিলে বেংক বিষয়া জুনু শৰ্মাক। গুৱাহাটীলৈ গৈ থকা অৱস্থাত, তেখেতৰ নিজৰ গাড়ীত গৈ থকা অৱস্থাত কোনো দুৰ্বৃত্তই পিছফালৰ পৰা বাইকেৰে আহি পেলাই গুলি আহিছে বুলি আমি এনেকৈ গম পাইছোঁ। আৰু আমি তাৰপিছত আহি জেগাত উপস্থিত হওঁ, ঘটনাস্থলী উপস্থিত হওঁ আৰু ইতিমধ্যে তেখেতক নাৰায়ণা হস্পিটেলত ভৰ্তি কৰোৱা হয় আৰু প্ৰায় 8:20 তেখেত পৰলোকপ্ৰাপ্তি হৈছে বুলি আমি জানিব পাৰিছোঁ। মঙলবাৰী নিশা নাৰায়ণ হৃদয়ালয়তে ৰখাৰ পাছত বুধবাৰে পুৱা GMCHত সম্পূৰ্ণ হ'ল বেংক বিষয়া জুনু শৰ্মাৰ মৰণোত্তৰ পৰীক্ষা। অৰুণাচল আৰু বেংগালুৰুত কৰ্মৰত বৰপুত্ৰ জ্যোতিষমান কৌশিক আৰু সৰু পুত্ৰ অনুৰাগ কৌশিক আহি পোৱাৰ পাছতে সৃষ্টি হ'ল এক শোকাকুল পৰিৱেশৰ। কান্দোনত ভাগি পৰিল দুই পুত্ৰ আৰু ভাৰতীয় ষ্টেট বেংকৰ গুৱাহাটীৰ মুখ্য শাখাত কৰ্মৰত স্বামী প্ৰদীপ কুমাৰ শৰ্মাৰ লগতে পৰিয়ালৰ সদস্যসকল। আততাইৰ গুলীত জুনু শৰ্মাই প্ৰাণ দিব লগা হোৱা ঘটনাক সহজে ল'ব পৰা নাই পৰিয়াল কিম্বা চুবুৰীয়াই। শৰ্মা ডাঙৰজনী নিৰ্মমভাৱে হত্যা কৰি পলাই গৈছে আৰু পলাই যোৱাৰ পিছতো এতিয়ালৈকে পুলিচ প্ৰশাসনে ইয়াক গ্ৰেপ্তাৰ কৰিব পৰা নাই। আমাৰ স্পষ্ট কথা, যিহেতু আগাথুৰিৰ এই ঠাইটো পুলিচ প্ৰশাসনৰ অতি মেইন ঠাই, সদৰ কামৰূপ জিলাৰ সদৰ ঠাই, এই সদৰ ঠাইত যদি এনেধৰণে সাধাৰণ জনসাধাৰণক বা এজন বেংক বিষয়াক হত্যা কৰি পলাই যাব পৰা পৰিৱেশ আছে, ইয়াৰ কাৰণে কিন্তু পুলিচ প্ৰশাসন জগৰীয়া। নৱগ্ৰহ শ্মশানৰ চিতাৰ জুইত চিৰদিনৰ বাবে জুনু শৰ্মাৰ নশ্বৰ দেহ বিলীন হৈ যোৱাৰ পাছতো হত্যাকাৰীৰ কিন্তু সন্ধান উলিয়াব পৰা নাই আৰক্ষীয়ে। তদন্তৰ নামত কেৱল ভাৰতীয় ষ্টেট বেংকৰ দদৰা শাখাত অভিযান চলোৱাৰ লগতে আটকাধীন গাড়ী চালক প্ৰণৱ কলিতাক সোধা পোছা কৰিয়েই দায়িত্ব সামৰিছে আৰক্ষীয়ে। ফুট গধূলিতে ব্যস্ততম দদৰা গুৱাহাটী পথত ঘাতকে শূন্য দূৰত্বৰ পৰা জুনু শৰ্মাক গুলিয়াই হত্যা কৰা ৰহস্যজনক ঘটনাক সহজভাৱে ল'ব পৰা নাই ৰাজ্যবাসীয়ে। হাজোৰ পৰা ধীৰাজ দাস আৰু উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্যৰ সহযোগত অগ্নিভ গগৈ, নিউজ 18, অসম নৰ্থ ইষ্ট।